নমস্কার বন্ধুসকল, আপোনালোকে জানেই আজি 15খন ডিষ্ট্ৰিক্টৰ এডমিট কাৰ্ড মুকলি কৰি দিলে। এতিয়া আৰু ইণ্টাৰভিউ হ'ব। 3 বছৰ কষ্টৰ ফল এতিয়া আমাৰ সফল হ'ব বুলি ভাবিছোঁ। আৰু আপোনালোকে যদি প্ৰেক্টিচ কৰা নাই, প্ৰেক্টিচ কৰক এইকেইদিন ভালদৰে। সকলোৱে এডমিট কাৰ্ডটো আহি গ'ল, ডিষ্ট্ৰিক্টৰ পৰা এডমিট কাৰ্ডবিলাক চবৰে প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰে মুকলি কৰি দিব। আপোনালোকে ভালদৰে প্ৰিপাৰেশ্যন কৰক সকলোৱে। আৰু মই কৰি আছোঁ, এতিয়া ৰাতি 8টা বাজিছে। 8টা বজাত মই এতিয়া আনিবৰ কাৰণে ওলাইছোঁ। কেইবাকমান মাৰিম আৰু ৰাস্তা ফালে ওলাইছোঁ। আপোনালোকে প্ৰেক্টিচ কৰা নাই যদি প্ৰেক্টিচ কৰক সকলোৱে। টাইম নাই আৰু, ইমান দিন কষ্ট কৰিলে যে এতিয়া একেদিন টাইম যদি ৰৈ দিয়ে তেনে আপোনালোকৰ বহুত লোকচানত পৰিব। সেইবাবে আপোনালোকে এইকেইদিন প্ৰেক্টিচ কৰক ধুনীয়াকৈ সকলোৱে। আৰু বেষ্ট অফ লাক, সকলোৰে ভালদৰে ইণ্টাৰভিউ দিব। বহুত দিনৰ পৰা অপেক্ষা কৰি থকা সকলোৰে কষ্ট ফল সফল হ'ব বুলি মই ভাবোঁ। ইমান দিন কষ্ট কৰি আছে সকলোৱে, শাৰীৰিক ফিজিকেল কিমান কষ্ট হয় মই জানো। দৌৰাবিলাকে জানে কিমান কষ্ট হয়। আপোনালোকে প্ৰেক্টিচ কৰক, এইকেইদিন বহি নিদিব সকলোৱে, ভালদৰে প্ৰেক্টিচ কৰক সকলোৱে। ইয়াকে ক'লোঁ, আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। অতি খৰ খেদা কৰি ভিডিঅ'টো বনাইছোঁ, সেইবাবে আপোনালোকে বেয়া নাপাব। 2টা কথা কোৱাত অকণমান ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰি দিব। তেন্তে আজিলৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ। জয়া অসম। বেষ্ট অফ লাক, সকলোৱে ভালদৰে ইণ্টাৰভিউ দিব। আৰু এটা নেক্সট ভিডিঅ' সৈতে আকৌ লগ পাম। আজিলৈ বাই বাই।